লাগে হে যুদ্ধ বিশ্ব মানচিত্রৰ পৰা নিছিন্ন হ'ব লাগে পাকিস্তান কাশ্মীৰৰ পুলৱামাত জৈশ-ই মহম্মদে সংঘটিত কৰা ভয়াবহ আক্ৰমণৰ ঘটনাৰ পিছত সোমবাৰে পুলৱামাৰ ঘটনা পালেহি অসম বিধানসভাৰ মজিয়া বিধায়ক মৃণাল শইকীয়াই পাকিস্তানৰে যুদ্ধৰ প্ৰস্তাৱ দিলে বিধানসভাত সমৰ্থন জনালে কংগ্ৰেছী বিধায়ক আব্দুল খালেকে আমি দেখো যে পাকিস্তানে সদায় এখন আনঅফিচিয়েল ওয়াৰ ভাৰতৰ লগত কৰি থাকে মই ভাবো যে আমাৰ অসম বিধানসভা এটা প্ৰস্তাৱ পাছ কৰিব লাগে যে পাকিস্তানৰ লগত আমি যুদ্ধ ঘোষণা কৰিব লাগে দৰকাৰ হলে পাকিস্তানক মানচিত্ৰ পাই নোহোৱা কৰি দিব ঠিক এইটো কথা আমি ইয়াত আলোচনা কৰাৰ বিষয় নহয় এতিয়া এই মুহূৰ্তত ইয়াৰ পিছতে বিধানসভাৰ বাহিৰতো পাকিস্তানৰ বিৰুদ্ধে সৰব হল বিধায়ক মৃণাল শইকীয়া পাকিস্তানক নিশ্চিন্ন কৰাৰ পোষকতা মৃণাল শইকীয়াৰ যে পাকিস্তানৰ বিৰুদ্ধে এখন শেষ যুদ্ধ এখনেই যুদ্ধ তাকে শেষ যুদ্ধ হওক পাকিস্তানৰ বিৰুদ্ধে এখন যুদ্ধ হওক আর প্রয়োজন হলে পাকিস্তানের নামটো পাকিস্তান দেশখন মানচিত্রের পৰা নোহা কৰি পেলাওক একে সুরতে সুর মিলালে বিধায়ক আব্দুল খালেকেও পাকিস্তানের বিরুদ্ধে অধিক কঠোর হব লাগে হিন্দু নদীর পানি বন্ধ করলে নহব প্রধানমন্ত্রী মোদী ডাঙরিয়াক আহ্বান জানাইছো ইন্দিরা গান্ধীর পদাঙ্ক অনুসরণ করে বেলুচসকলক সহায় কৰিবলৈ পাকিস্তানের বিরুদ্ধে যুদ্ধ ঘোষণা কৰিব লাগে আনহাতে শেহতীয়াকৈ কাশ্মীরের ঘটনাক লৈ ফেসবুক আপডেট দি বিতর্কত সোমাই পড়া এআইটিএফ বিধায়ক আমিনুল ইসলামক নালাগে সামরিক যুদ্ধ কূটনৈতিক অর্থনৈতিক যুদ্ধৰ পোষকতা আমিনুলৰ পাকিস্তানক যোগ্য প্রত্যুত্তর দিব লাগে এই ঘটনার পিছত মোৰ প্রথমটো আপডেট আছিল যেটো কোনো সংবাদ মাধ্যমত দেখুৱা হোৱা নাই মই এই সন্ত্রাসবাদী আক্রমণক তীব্র গৰিহণা দিয়াৰ লগতে পাকিস্তানক যোগ্য প্রত্যুত্তর দিব লাগে প্রথম আপডেট মোৰ সেইটো আছিল সেইটো কিন্তু সংবাদ মাধ্যমত দিয়া হোৱা নাই আৰু এইটো আমিও বিচাৰো যে পাকিস্তানক এনেকুৱা যোগ্য প্রত্যুত্তর দিব লাগে যাতে অনাগত দিনত আমাৰ ভাৰতৰ আভ্যন্তৰীণ নিৰাপত্তাত বা আমাৰ ভাৰতৰ আভ্যন্তৰীণ বিষয়ত তেওঁলোকে হস্তক্ষেপ কৰাৰ কোনো দিন সাহস কৰিব নোৱাৰে সোমবাৰে বিধানসভাত পুলৱামাৰ কাণ্ডক লৈ এক মিনিট মৌন প্ৰাৰ্থনাৰে শহীদৰ পৰিয়াললৈ সমবেদনা বিধানসভাৰ সোমবাৰে এইদৰেই বিধানসভাৰ মজিয়াত স্থান পালে পুলৱামাৰ বৰ্বৰ ঘটনাই কেমেৰা পাৰ্চন সঞ্জয় প্ৰভাস তপনৰ সহযোগত ৰাজু বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট